সকলো রাইজক এখন ব্লগত স্বাগতম জানাও। মই এটা ভিডিও যোগেদি সকলক জানাবলৈ বিচাৰিছোঁ যাতে হেৰি এই মই আপোনাৰ কালি এটা বাতৰি চালোঁ ফেচবুকত। এটা মানুহ এজনী কেঁচা ল'বলৈ কান্দি কান্দি কৈছে যাতে উচিত মানুহৰ যেনেদৰে উচিত কৰা হৈছে তেওঁলোকে মানে কান্দি কান্দি কৈছে তাৰ সপোন ভাঙি দিলে তেওঁ এতিয়া ছুইচাইড কৰিবলৈহে মন কৰিছে। হিমন্ত ডাঙৰীয়াক মই যেন কওঁ আপুনি যেন উচ্চিত মানুহকেইটা আপোনালোকে যেন ফটককৈ একদম ডাম্পাৰ লগাই ঘৰটো যেন ভাঙি দিছে। ভাঙি দিয়াৰ পিছত কি হৈছে ভাঙি দিছে, ভাঙি দিয়াৰ পিছত তাহাঁতি ক'ত থাকিব, কি খাব, কি কৰিব, সেইকেইটা আপোনালোকে চিন্তা কৰিছে নহয়? সেইকেইটাতো চিন্তা কৰা নাই নহয়। সেইকেইটা চিন্তা কৰিলে এতিয়া নিজে অট্টালিকাত থাকিছে, ভালকৈ খাইছে, গাড়ীত ফুৰিছে, গাড়ীত গৈছে, সেইকেইটা ক'ৰ পৰা পাইছে আপুনি? এইকেইটা ফেচিলিটি এই ফেচিলিটি সেই মানুহকেইটা ৰাইজৰ পৰাই পাইছে। ভোট এটা এটা দি পেলাই আপোনাক জিকাইছে বা আপোনাক এই গদিত বহাইছে। আপুনি এনেকুৱা উচিত মানুহকেইটা কৰিব নালাগে। আৰু কৰাৰ আগতে ছাপ'জ আপোনালোকৰ চৰকাৰী মাটিত আছে, ভূমিহীন মাটিত আছে, সেইকেইটা মানুহক আপোনালোকে এটা ভূমিহীন মাটি দি পেলাই ইহঁতক ঘৰ বনাই পেলাই এতিয়া সংস্থাপন দি পেলাই তাহাঁতিক ৰাখিব লাগে। তাৰপিছত ঘৰটো ভাঙোঁ আৰু ঘৰটো ভাঙিছে ইহঁতে এইটো দিন হাজিৰা কৰিব, মাটি কিনিবলৈতো ক্ষমতা নাই। এতিয়া ঘৰটো বনাব, মাটি কিনিব বা খাব কি কৰিব সেইটো কওকচোন। আপুনি যেন এনেকুৱা কৰিছে এনেকুৱা কৰিব নাপায়। আপুনি তেতিয়া অট্টালিকাত আছে বুলি আপুনি অনুভৱ কৰে। আপুনি একদিন এনেকুৱা ফুটপাথত থাকি চাবচোন কেনেকুৱা লাগে। সেই মানুহকেইটাই ক'ত যাব যে যোনকেইটা আপোনাৰ ঘৰ দুৱাৰ ডাম্পাৰ দি যেন ভাঙি দিছে? সকলোক যে আপুনি যেন এটা মন্ত্ৰী হৈছে, আপুনি সকলোক সহায় কৰিম বুলি কৈছিলে, সকলো কিবা সুবিধা কৰিম বুলি কৈছে, সুবিধা কি এতিয়া অসুবিধাহে কৰি দিছে। সকলো মানুহে এতিয়া কান্দি ৰুন্দি য'তে ত'তে মেট্ৰিক পৰীক্ষাৰ সময়তো আপুনি দয়া মৰা নকৰিলে, ছোৱালী মেট্ৰিক পৰীক্ষা দিব তেতিয়াও আপুনি উচিত কৰি পেলাই সেই ঘৰটো মানুহকেইটা ঘৰ ভাঙি পেলালে। এনেকুৱা কিহৰ কাৰণে কৈছে? অঁ ভূমি আপোনালোকৰ চৰকাৰী মাটিত আছে মই জানিছোঁ, তাতে মাটি নাই বুলি আছে, তাহলে ভূমিহীন মাটি দিয়ক সিহঁতক। ভূমিহীন মাটি দি পেলাই আপুনি ঘৰটো বনাই দিয়ক, তেতিয়াহে আপুনি উচিত কৰক, দেখিবলৈ ভাল লাগে, তেতিয়া আপুনি ভাল কাম কৰিছে চবৰ মুখে মুখে ক'ব। আপুনি এনেকৈ উচিত কৰি আছে কিন্তু পাপ বহুত হৈ গ'লে আপোনাৰ সেই ভোলানাথৰ মানে 3 নম্বৰ চকুটো যেতিয়া খুলিব তেতিয়া বহুত দিগদাৰ হ'ব। সেইকাৰণে এতিয়াও আপোনাৰ সময় আছে এনেকুৱা মানুহখিনি উচিত কৰি পেলাই নামাৰিব। কিছুমান মানুহ ক'ত থাকিছে কি খাইছে এতিয়া নহয়, আপুনি উচিত কৰিলে, কৰাৰ পিছত সেইকেইটা পৰিয়াল কেনেকুৱা খাইছে, ক'ত আছে, কি কৰিছে, তাৰ ল'ৰা ছোৱালী আছে, এই ঠাণ্ডা কালত মানুহে কেনেকুৱা জুপুৰি বনাই বনাই বাটে ঘাটে আছে, সেইকেইটা মানুহকেইটাক আপুনি চাইছে নে? উচিত কৰাটো সহজ কথা কিন্তু সিহঁতক সংস্কাৰপণ দিয়াটো এটা বহুত ডাঙৰ কথা। সেইটো কৰিছে জানো, সেইটোতো কাৰণে সেইকাৰণে হিমন্ত ডাঙৰীয়া কওঁ ভাল কৰ্ম কৰক, ভাল ফল পাব, বেয়া কৰ্ম কৰক বেয়া বেয়া ফল পাব। আপুনি বহুতক এতিয়া কিবা কিবি কৰিব লাগিছে, ক'ত কি বনাইছে, ক'ত কি কৈছে নাই, আপুনি কৰিব লাগিছিলে এতিয়া NRC যোনকেইটা টাইমত যেতিয়া আধাৰ বন্ধ হৈছে সেইখিনি আনলক কৰিব লাগিছিলে। আপুনি কৰিব লাগিছিলে যাৰ ঘৰ নাই ঘৰ দিব লাগিছিল, যাৰ ভূমিহীন মাটি নাই ভূমিহীন মাটি দিয়ক। আপুনি কি কৰিছে মাটি চৰকাৰী মাটিত যোনকেইটা ঘৰ বনাইছে তাক উচিত কৰি পেলাই তাতে আৰু মানে আপুনি পথৰ ভিকাৰী কৰি দিছে। এতিয়া খাব কি কি কৰিব আপুনি সেইকেইটাতো আপুনি চকু দিয়ক। যদি ভাঙিছে উচিত কৰিছে যদি মই আপোনাৰ ওচৰত অনুৰোধ জনাওঁ সেইকেইটা মানুহকো আপুনি সংস্থাপন দিয়ক, কিবা এটা কৰিবৰ কাৰণে উপায় দিয়ক। সেইকেইটা মানুহ হাঁহ সপোন নল'ব। আপুনি যদি MLA হৈ থাকিব মন আছে সেইকেইটা আপুনি চকু দিয়ক, আপোনাক সেইটোৱে অনুৰোধ জনাওঁ যাতে। আৰু এই ভিডিঅ'টো বেছিকৈ বেছি সকলো ৰাইজক অনুৰোধ কৰোঁ যাতে বেছি বেছি ভাইৰেল কৰে, শ্বেয়াৰ কৰে, যাতে এই ভিডিঅ'টো ভাইৰেল হোৱাৰ পিছত শ্বেয়াৰ কৰাৰ পিছত সকলো মানুহে এই ভিডিঅ'টো যাতে মন্ত্ৰী আমাৰ অসমৰ মুখ্যমন্ত্ৰী ওচৰত যাওক, গৈ পেলাই তেওঁ নিজৰ ৰিয়েলাইজ কৰক যাতে মই যদি কৰি আছোঁ তাতেকো কিবা এটা সংস্থাপন দিব লাগে, সেইটোৱে অনুভৱ কৰক যাতে। আৰু তেওঁ যেন ইমানখিনি আমি নিউজত চাওঁ অখিল গগৈয়ে আৰু আপোনাৰ গৌৰৱ গগৈ এইকেইটা যেন তেওঁ ৰিণিকী ভূঞাৰ কথা কৈছে আপোনাৰ তেওঁ যেন মাতি সেইকেইটাৰ কোনো একো তদন্ত, তাৰ ইমান ডাঙৰ ডাঙৰ ইণ্ডাষ্ট্ৰি লৈ পেলাই চলাই আছে তেওঁলোকৰ ক্ষেত্ৰত একো নাই কিন্তু দুখীয়া দুখীয়া মানুহকে মধামৰা মাৰি আছে, নাপায় না নকৰিব। যেতিয়া মহাদেৱৰ 3 নম্বৰ চকু খুলিব তেতিয়া কোনেও বাচিব নোৱাৰিব।